এতিয়া চোৱা, আমি প্ৰথমতে চাম ইনডিফিনিট টেন্স, প্ৰত্যেকটো টেন্সৰ ইনডিফিনিট টেন্সৰ বিষয়ে ডিছকাছ কৰিম, ঠিক আছে? প্ৰত্যেকটো টেন্সৰ আমি ইনডিফিনিট টেন্সৰ ওপৰত ডিছকাছ কৰিম, ঠিক আছে? ইনডিফিনিট টেন্স প্ৰেজেণ্টত, আমি প্ৰেজেণ্টৰ চাম প্ৰথমতে, প্ৰেজেণ্ট ইনডিফিনিট টেন্স প্ৰথমতে প্ৰেজেণ্টৰ চাম, ঠিক আছে? ইনডিফিনিট টেন্স প্ৰেজেণ্টৰ চাম, মানে প্ৰেজেণ্ট ইনডিফিনিটৰ বিষয়ে চাম আমি প্ৰথমে। প্ৰেজেণ্ট ইনডিফিনিট টেন্স কোনবোৰ? যিবোৰ বাক্যৰ দ্বাৰা আমি কৰোঁ বা সি কৰে, মানে বৰ্তমান সময়তো কৰি থাকে, যিখিনি তাৰ অভ্যাস, যিখিনি আমি অভ্যাস বুলি কওঁ, যিখিনি আমি অভ্যাস, অভ্যাসৰ কথা কওঁ, মই ৰাতিপুৱা 5 বজাত শুই উঠো, মই স্কুললৈ যাওঁ, মই যিখিনি ৰেগুলাৰ কৰি থাকোঁ, সেইখিনিৰ বিষয়ে যেতিয়া কওঁ, তাক আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত লিখিব লাগিব বা ক'ব লাগিব, ঠিক আছে? যিখিনি আমাৰ অভ্যাস আৰু যিখিনি আমি ৰেগুলাৰ কৰি থাকোঁ, সেইখিনি আমি প্ৰেজেণ্ট ইনডিফিনিটত ক'ম। আৰু আৰু কোনবোৰ বাক্য ক'ম? আমি যিবোৰ সত্য, চিৰন্তন সত্য লিখি ল'বা, এনেধৰণে লিখি ল'লেই হ'ল, যাতে তুমি পিছত কপিখন চালেও গম পোৱা। আমি কোনবোৰ বাক্য কওঁ? যিবোৰ বাক্য অভ্যাস, আমি অভ্যাস কৰোঁ, সদায় কৰি থাকোঁ, যিখিনি আমাৰ হেবিট হয় আৰু যিখিনি আমাৰ চিৰন্তন সত্য বাক্য হয়, সেইখিনিক আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত লিখোঁ, ঠিক আছে? ঠিক আছে, বুজি পাইছা? এতিয়া চাওঁ আমি পাষ্ট। আমি প্ৰেজেণ্টত গম পালোঁ অভ্যাসগত কাম আৰু যিখিনি আমি কৰোঁ, সেইখিনি প্ৰেজেণ্টত কওঁ, ঠিক আছে? যিখিনি আমি সদায় ৰেগুলাৰ কৰি থাকোঁ, মই ৰাতিপুৱা 6 বজাত শুই উঠোঁ, মই ৰাতিপুৱা 9 বজাত ভাত খাওঁ, মই ৰাতিপুৱা 10 বজাত স্কুল যাওঁ বা অফিচ যাওঁ, যিখিনি আমি মই মই মানে কৰি থাকোঁ, সেইখিনিক আমি প্ৰেজেণ্ট ইনডিফিনিটত লিখিম, প্ৰেজেণ্ট টেন্সত, প্ৰেজেণ্ট টেন্সত লিখিম, ইনডিফিনিট টেন্স একেটাই। আৰু পাষ্ট টেন্সত, পাষ্ট ইনডিফিনিটত কোনবোৰ লিখিম? এই বাক্যবোৰ যেতিয়া আমি অতীত কালত ক'বলৈ যাম, এই বাক্যবোৰ যেতিয়া আমি পাষ্টত ক'বলৈ যাম, তেতিয়া আমি পাষ্ট ইনডিফিনিটত বাক্যটো লিখিম। যেতিয়া পাষ্টত ক'বলৈ যাম, তেতিয়া পাষ্ট ইনডিফিনিট কৰিম। পাষ্ট ইনডিফিনিটত আমি কি কৰিম? যেতিয়া আমি ক'ম যে মই কৰিছিলোঁ, মই ৰাতিপুৱা 6 বজাত আগতে, মই আগতে মই স্কুলত পঢ়ি থাকোঁতে ৰাতিপুৱা মই 5 বজাতে শুই উঠিছিলোঁ, ৰাতিপুৱা 5 বজাতে শুই উঠিছিলোঁ, মানে ৰাতিপুৱা মই সদায় 5 বজাত শুই উঠিছিলোঁ, সেইটো মোৰ কি আছিলে? অতীত হৈ গ'ল নে নাই? অতীত হৈ গ'ল নে নাই? সুকিমণি, অতীত হৈ গ'ল, অতীত হৈ গ'ল। অতীত হৈ যোৱাৰ লগে লগে আমি সেই বাক্যটো পাষ্ট ইনডিফিনিটলৈ লৈ যাব লাগিব। মই যদি বৰ্তমানত কওঁ মই 5 বজাত শুই উঠো, হ'লনে? মই যদি বৰ্তমানৰ সময়ত কওঁ মই 5 বজাত শুই উঠো, মই যদি পাষ্টত কওঁ, মই যদি আজিৰ পৰা 10 বছৰ ভৱিষ্যতলৈ গৈ, 10 বছৰ আগত গৈ মই যেতিয়া ক'ম যে মই সেই সময়ত 5 বজাতে শুই উঠিছিলোঁ, তেতিয়া পাষ্টত ক'মনে? বৰ্তমানৰ সময়টো আমি যেতিয়া আগলৈ ক'মগে, তেতিয়া আমি পাষ্টত ক'ব লাগিব নালাগে? বুজি পাইছা নাই পইণ্টটো? তেতিয়া আমি পাষ্টত ক'ম, তেতিয়া আমি ক'ম যিবিলাক আমি এই প্ৰেজেণ্টৰ বাক্যবিলাক আমি পাষ্টত কিবা এটা কৰিছিলোঁ বুলি ক'ম, পাষ্টত কিবা এটা কৰিছিলোঁ, ঠিক আছে? হ'লনে? কৰিছিলোঁ, কৰিছিলে, তেনেধৰণে ক'ব, চিলো, চিলে, সেইখিনি থাকিব। এনেকৈ মনত ৰাখিব নালাগে, চিলো, চিলে, এনেধৰণে মনত ৰাখিব নালাগে। তোমালোকে পইণ্টটো, মই কোৱা কথাবোৰ যিমান পৰা নোট কৰি যোৱা, দৰকাৰ হ'লে ভিডিঅ'টো ৰেকৰ্ড থাকিব, কাইলৈ দিনত ৰেকৰ্ডিংটো চাই আকৌ নোট কৰি ল'ব পাৰিবা, ঠিক আছে? আমি প্ৰেজেণ্ট টেন্সত, প্ৰেজেণ্ট টেন্সত কৰোঁ অভ্যাসগত কামখিনি, যিখিনি আমি বৰ্তমান সময়ত কৰোঁ, আৰু চিৰন্তন সত্য, চিৰন্তন সত্য কোনবোৰ? যিবোৰ আমি কওঁ কাউৰী কলা, গাখীৰ বগা, মানুহ মৰে, সেইখিনি আমাৰ চিৰন্তন সত্য, সেইখিনি আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত লিখিব লাগিব বা ক'ব লাগিব, ঠিক আছে? যেতিয়া আমি এই বাক্যখিনি পাষ্ট টেন্সত ক'বলৈ যাম, যেতিয়া আমি, মই ৰাতিপুৱা, মই অলপ আগত এক্সাম্পলটো কৈছিলোঁ যে মই ৰাতিপুৱা 5 বজাত শুই উঠোঁ, মই যদি 5 বছৰৰ পিছত কওঁ যে মই, বা 1 বছৰ বা 2 মাহৰ পিছত কওঁ মই ৰাতিপুৱা 5 বজাত শুই উঠিছিলোঁ, তেতিয়া আমি পাষ্ট ইনডিফিনিটত বাক্যটো ক'ব লাগিব। বুজি পাইছা এইখিনিলৈকে? বুজি পাইছা? এতিয়া চোৱা, আমি এতিয়া চাওঁ ফিউচাৰ। অ'কে, ফিউচাৰৰ বিষয়ে চাওঁ। ফিউচাৰত আমি কি কৰিম? প্ৰেজেণ্টত আমি ক'লোঁ, প্ৰেজেণ্ট মানে বৰ্তমানত যেতিয়া আমি ক'ম মই কৰোঁ, মই খাওঁ, মই যাওঁ, মই শুওঁ, মই উঠোঁ, সেইখিনি কওঁ। পাষ্টত ক'ম মই উঠিছিলোঁ, মই খাইছিলোঁ, মই গৈছিলোঁ, মই আহিছিলোঁ, যিখিনি আমি অতীতৰ কথা ক'ম, তেতিয়া আমি
past indefinite tense ব্যৱহাৰ কৰি ঠিক আছে আৰু ফিউচাৰত কি কেনেকৈ কম মই কৰিম মই খাম মই যাম ভৱিষ্যতে কোনো এটা কাম কৰিম ভৱিষ্যতে কোনো এটা কাম কৰিম বুলি কওঁ তেনে ক্ষেত্ৰত আমি ফিউচাৰ ইনডিফিনিট টেন্স ব্যৱহাৰ কৰোঁ মই কৰিম হি কৰিব তাই কৰিব আপুনি কৰিব গম পাইছে ডেফিনেশ্যন কেইটা বুজি পালোঁ আমি ক'লোঁ যে প্ৰেজেণ্টত ক'লোঁ মই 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 উঠোঁ মই ৰাতিপুৱা 5 বজাত শুই উঠোঁ পাষ্টত ক'লোঁ মই ৰাতিপুৱা 5 বজাত শুই উঠিছিলোঁ ভৱিষ্যতত কম মই 5 বজাত শুই উঠিম সি স্কুললৈ যায় সি স্কুললৈ যায় প্ৰেজেণ্টত ক'লোঁ সি স্কুললৈ যায় মানে সি এতিয়াও যায় তাৰ অৰ্থটো সেইটো হয় নহয় সি স্কুললৈ যায় মানে সি আজিও স্কুললৈ যায় তাৰ অৰ্থটো সেইটো আৰু মই যদি কওঁ সি স্কুললৈ গৈছিল সি স্কুললৈ গৈছিল পাষ্টলৈ গুচি গ'ল প্ৰেজেণ্টটোকে আমি পাষ্টলৈ নিলোঁ সি স্কুললৈ গৈছিল আৰু যদি আমি ভৱিষ্যতত কওঁ কেনেধৰণে কম সি স্কুললৈ যাব যিকোনো টেন্সেই হওক প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ বাবে তুমি মনত ৰাখিব লাগে মাত্ৰ এটা ষ্ট্ৰাকচাৰ সেইটো হ'ল ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট ঠিক আছে দেখিছানে বৰ্ডত দেখিছানে ঠিক আছে ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট আমি এই ষ্ট্ৰাকচাৰটো মনত ৰাখিলে আমাৰ এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ষ্ট্ৰাকচাৰ পাষ্ট টেন্সলৈও হৈ যাব ফিউচাৰ টেন্সলৈও হৈ যাব ঠিক আছে আমাৰ পাষ্ট টেন্সলৈও হৈ যাব আমাৰ ফিউচাৰ টেন্সলৈও হৈ যাব এতিয়া ডাঙৰ কথা হ'ল কেনেধৰণে হৈ যাব এতিয়া চোৱা আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ষ্ট্ৰাকচাৰ পালোঁ ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট ঠিক আছে এতিয়া চোৱা আমি পাষ্ট টেন্স ক'বলৈ যাওঁতে আমি বাক্যটো এইটোৱে ক'ম ষ্ট্ৰাকচাৰ এইটোৱে ফ'ল' কৰিম মাত্ৰ তাত এটা অকণমান এটা ডিফাৰেঞ্চ আছে সেই ডিফাৰেঞ্চখন মনত ৰাখি লোৱাৰ পিছত তুমি চিন্তা কৰিব নালাগে কোনেও চিন্তা কৰিব নালাগে জাষ্ট এটা সৰু ডিফাৰেঞ্চ আছে সেই সৰু ডিফাৰেঞ্চখন মনত ৰাখি লোৱাৰ পিছত যিকোনো টেন্স যিকোনো এক্সামত আহক তুমি অতি সহজে লিখিব পাৰিবা ট্ৰান্সলেশ্যন কৰিব পাৰিবা মানে কাৰেক্ট টেন্স কৰিব দিলে কাৰেক্ট টেন্স কৰিব পাৰিবা কোনো প্ৰব্লেমেই নহয় ঠিক আছে চ' আমি কি কৰিম আমি পাষ্ট টেন্সৰ বাবে কি কৰিব লাগে এইটো ষ্ট্ৰাকচাৰ চোৱা ছাবজেক্ট প্লাছ ভাৰ্বৰ ছেকেণ্ড ফৰ্ম প্লাছ অবজেক্ট মানে আমি মেইন বস্তুটো ডিফাৰেঞ্চখন মনত ৰাখিব লাগে এই ভাৰ্বটো আমি যিটো পালোঁ ইয়াত ভাৰ্বৰ প্ৰথম ফৰ্ম ইউজ কৰিলোঁ ফাৰ্ষ্ট ফৰ্ম ইয়াত আমি ছেকেণ্ড ফৰ্ম ইউজ কৰিম মানে ভাৰ্বৰ পাষ্ট ফৰ্ম ভাৰ্বৰ পাষ্ট ফৰ্ম বুজি পাইছা ককিমণি পাইছো চবেই বুজি পাইছা নহয় বাকী সকলোৱে বুজি পাইছা পাইছো ছাৰ ঠিক আছে চ' ভাৰ্বৰ আমি পাষ্ট ফৰ্ম ইউজ কৰিম বা জাষ্ট ডিফাৰেঞ্চেই কৰিম চোৱা প্ৰেজেণ্ট টেন্সত ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম পাষ্ট টেন্সত ভাৰ্বৰ পাষ্ট ফৰ্ম বছ ডিফাৰেঞ্চটো মনত ৰাখিলে হ'ল প্ৰেজেণ্ট টেন্সত প্ৰেজেণ্ট ফৰ্ম পাষ্ট টেন্সত পাষ্ট ফৰ্ম তাত একেটাই মনত ৰাখা এটাই বস্তু মনত ৰাখা ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট কোনো প্ৰব্লেম নাই ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট প্ৰেজেণ্ট টেন্সত প্ৰেজেণ্ট ফৰ্ম পাষ্ট টেন্সত পাষ্ট ফৰ্ম ষ্ট্ৰাকচাৰ একেটাই ফিউচাৰ টেন্সত আমি কেনেধৰণে কৰিম ফিউচাৰ টেন্সত সকলোৱে জানে যে ফিউচাৰ টেন্স লিখিবলৈ বাবে আমি চেল বা উইলৰ সহায় লওঁ লওঁ নে নলওঁ তোমালোকেতো চবেই জানা যে আমি ফিউচাৰ টেন্সত যিকোনো বাক্য লিখিবলৈ যাওঁতে চেল বা উইলৰ সহায় লওঁ ঠিক আছে এতিয়া ষ্ট্ৰাকচাৰ এইটোৱে জাষ্ট আমি চেল বা উইলটোৰ সহায় ল'ব লাগে আমি চেল বা উইল লিখিম তাৰপিছত ভাৰ্ব লিখিম তাৰপিছত অবজেক্ট লিখিম বাকী ষ্ট্ৰাকচাৰ একেটাই হয় নহয় চোৱা ষ্ট্ৰাকচাৰ একেটাই হয়নে নহয় আমি জাষ্ট ফিউচাৰ টেন্সৰ বাবে চেল বা উইলটো ল'লো ফিউচাৰ টেন্স বুজাবলৈ আৰু পাষ্ট টেন্স বুজাবলৈ ভাৰ্বৰ পাষ্ট ফৰ্ম ল'লো ষ্ট্ৰাকচাৰ এটাই মনত ৰাখিবা ডিফাৰেঞ্চখন মনত ৰাখিবা পাষ্ট ফৰ্ম পাষ্ট টেন্সৰ ভাৰ্বৰ পাষ্ট ফৰ্ম ফিউচাৰ টেন্সত চেল বা উইল ফিউচাৰ টেন্সত চেল বা উইল বাকী চব একেই তিনিটা ষ্ট্ৰাকচাৰ ল'লো প্ৰথমতো ল'লো ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট দুই নম্বৰটো ল'লো ছাবজেক্ট প্লাছ ভি টু প্লাছ অবজেক্ট হ'লনে তিন নম্বৰটো ল'লো ছাবজেক্ট প্লাছ চেল বা উইল প্লাছ ভাৰ্ব প্লাছ অবজেক্ট আই গ' টু স্কুল হ'লনে চোৱা এই বাক্যটো যেতিয়া আমি পাষ্ট ইনডিফিনিটলৈ নিম কেনেকৈ নিম আই এতিয়া চোৱা ভাৰ্বৰ ছেকেণ্ড ফৰ্ম ইয়াত ভাৰ্ব কি গ' টো হয় নহয় হয় নহয় হয় তেতিয়া আমি কি কৰিম ভাৰ্বৰ ছেকেণ্ড ফৰ্ম গ'ৰ ছেকেণ্ড ফৰ্ম কি হ'ব ৱেণ্ট হৈছে আই ৱেণ্ট
to school holne structure ekata aisu ami just verb to change koisu when koilu holne eta so future tense le so future tense ami ki kam subject tot ami I pam I logot shall ba will ki aibo I shall holne I shall baki verb ekai thakibo go to school holne ekatai holne ami kolu just she cook food hol eta so ए वाक्य तो शुद्ध ने भूल सी कुक फूड ए वाक्य तो शुद्ध ने भूल कोट भूल है भूल कोट भूल है आमी सी जेतिया लिखिम जी कोनो ही बा जेतिया आमी ही बा सी जेतिया लिखिम तेतिया भार्ब लगत आमी एस बा ई एस जुग दिबो लागे ठीक আছে प्रेजेंट इंडेफिनिट टेंस जेतिया आमी सी बा ही लिखिम बा কোনো এটা মানুহৰ নাম লিখিম বা কোনো এটা বস্তুৰ নাম লিখিম তাৰ পিছত আমি ভার্বটোৰ লগত এস বা ইএস যোগ দিব লাগে মানে যদি সাবজেক্টটো থার্ড পারসন সিঙ্গুলার নাম্বার হয় যদি সাবজেক্টটো থার্ড পারসন সিঙ্গুলার নাম্বার হয় তেতিয়া আমি ভার্বৰ লগত এস বা ইএস যোগ দিব লাগিব তেতিয়া আমি কি কম সি কুকস তেতিয়া আমি কম সি কুকস ফুড তাই ভাত বনায় প্রেজেন্ট ইনডিফিনিট টেন্স এই পয়েন্টটো নোট কৰি লবা এই পয়েন্টটো নোট কৰি লবা প্রেজেন্ট ইনডিফিনিট টেন্স কি হয় যেতিয়া আমি সাবজেক্টটো থার্ড পারসন সিঙ্গুলার নাম্বার ল তেতিয়া আমি মাইকটো বহুত কাবার মাইকে বহুত আওয়াজ কৰি আছে যেতিয়া আমি সাবজেক্টটো থার্ড পারসন সিঙ্গুলার নাম্বার ল তেতিয়া আমি ভার্বৰ লগত এস বা ইএস যোগ দিব লাগে এটা চোৱা এই বাক্যটো যদি আমি পাস্ট টেন্সত কবলৈ যাওঁ আমি কেনে ধৰণে আমি যদি এই বাক্যটো পাস্ট টেন্সত কবলৈ যাম তেতিয়া কেনে ধৰণে কম আমি সাবজেক্টটো সাবজেক্টৰ ঠাইতে লিখিম সি হলনে এটা চোৱা কুকস কুকসটো আমি কি কৰিম তেতিয়া পাস্ট টেন্সত এই ভার্বৰ ষ্ট্ৰাকচাৰ চোৱা ভার্বৰ ছেকেণ্ড ফৰ্ম পাস্ট ফৰ্মত নিলে ভার্বৰ ছেকেণ্ড ফৰ্ম মানে ভার্বৰ পাস্ট ফৰ্ম পাস্ট ইনডিফিনিটলৈ নিয়া ল'লে ভার্বৰ পাস্ট ফৰ্ম চ' তেতিয়া আমি কুকৰ পাস্ট ফৰ্ম কি কোনে ক'ব কুকৰ পাস্ট ফৰ্ম কি কুক কুক সি কুক ভার্বৰ পাস্ট ফৰ্ম ফার্স্ট ফৰ্ম থার্ড ফৰ্ম খিনি মুখস্থ কৰিবা ছেকেণ্ড ফৰ্ম আৰু থার্ড ফৰ্ম পাস্ট ফৰ্ম আৰু পাস্ট পাৰ্টিচিপল ফৰ্ম সি কুক তেতিয়া আমি কম ফুড সি কুক ফুড বুজি পাইছা এতিয়া চোৱা আমি যদি ফিউচাৰ টেন্সত কবলৈ যাওঁ আমি কেনে ধৰণে কম আমি ফিউচাৰ টেন্সত বাক্য এটা কবলগীয়া হ'ল তাই ভাত বনাব তেতিয়া আমি কি কম সাবজেক্ট টু সাবজেক্টৰ স্থানত সি তুমি এগৰাকী ষ্টুডেণ্ট তেতিয়া তুমি কি কবা তেতিয়া কি বুলি কবা মই এজনী ষ্টুডেণ্ট বুলি কওঁতে আই এম এ ষ্টুডেণ্ট হ'লনে আই এম এ ষ্টুডেণ্ট মই এগৰাকী ছাত্ৰ বা ছাত্ৰী ঠিক আছে এইটো তোমাৰ ষ্টেট অফ বিইং হয় তুমি কি হয় তাৰ বিষয়ে তুমি উল্লেখ কৰিলা তুমি যেতিয়া যি হয় তাৰ বিষয়ে উল্লেখ কৰিবা তেনেকুৱা ক্ষেত্ৰত তুমি এই বাক্যটো ব্যৱহাৰ কৰিব লাগিব তুমি ক'ব লাগিব যে আই এম এ ষ্টুডেণ্ট অ'কে আই এম এ ষ্টুডেণ্ট অ'কে চ' এনেধৰণে ক'ব লাগিব ঠিক আছে যদি আমি কওঁ তেখেত এজন শিক্ষক তেখেত এজন শিক্ষক তেতিয়া আমি কেনেধৰণে ক'ম সি লগত আমি কি ইউজ কৰোঁ ইজ হি ইজ এ টিচাৰ কি লগত আমি ইজ ইউজ কৰো ইয়াত চোৱা এই বাক্যকেইটা ভালকে চাই যাবা হা মই লাষ্টত কৈ আছো তোমালোকক ঠিক আছে যদি আমি কওঁ তাই এগৰাকী নাৰ্চ তাই এগৰাকী নাৰ্চ চি ইজ এ নাৰ্চ নাৰ্চ ঠিক আছে এই বাক্যকেইটা চোৱা এই তিনিটা এক্সাম্পল দিছো মই ইয়াত মই তিনিটা এক্সাম্পল দিছো তিনিটা এক্সাম্পলত ইয়াত বিশেষ বস্তুটো চোৱা আমি যেতিয়া ষ্টেট অফ পজিশ্যনৰ কথা ইউজ কৰিছিলোঁ তেতিয়া আমি ইউজ কৰিছিলোঁ হেড আৰু হেজ প্ৰেজেণ্ট টেন্সত আৰু পাষ্ট টেন্সত ইউজ কৰিছিলোঁ হেড ঠিক আছে এতিয়া চোৱা এইকেইটা হ'ল হেল্পিং ভাৰ্ব বা অক্সিলাৰী ভাৰ্ব ঠিক আছে হেল্পিং ভাৰ্ব ঠিক আছে এতিয়া চোৱা এইকেইটা এক্সাম্পলত আমি কি কৰিছোঁ আমি এম ইজ আৰ ইউজ কৰিছোঁ এম ইজ আৰ ইউজ কৰিছোঁ ঠিক আছে এতিয়া চোৱা আই এম এ টিচাৰ ইয়াত কোনোবা ভাৰ্ব আছেনে ভাৰ্ব আছে নেকি নাই আমি এই বি ভাৰ্বটো ইউজ কৰিলোঁ ভাৰ্ব বুজাবৰ বাবে এই বি ভাৰ্বটো ইউজ কৰিলোঁ বুজি পাইছা আই এম টো ইউজ কৰিলোঁ এম টো
এই বি ভার্বটো এজ এ ভার্ব হিসাবে ইউজ করে আমি বাক্যটো কবলে যত্ন করিলো, ঠিক আছে? ঠিক আছে, নেক্সট বাক্যটোত আমি কি কৈছো? ইজ ইউজ করিলো, ইজ। হি ইজ এ টিচার, ঠিক আছে? এই বাক্যটোতো কোনো ভার্ব নাই, হি ইজ এ টিচার, সি এজন শিক্ষক হয়, তার বিষয়ে কলো। গতিকে ভার্ব নথকার বাবে আমি হি লগত ইজটো ইউজ করিলো, ঠিক আছে? আমি বাক্যটোত কোনো ভার্ব নাপালো, কোনো ভার্ব নোপোৱাৰ বাবে আমি ইজ ইউজ করিলো। ঠিক তেনেধৰণে এই বাক্যটো চোৱা, সি ইজ এ কি কলো, সি ইজ এ নার্স। এই বাক্যটো চোৱা, এই বাক্যটোতো আমি ইজ ইউজ করিলো, এই বাক্যটোতো কোনো ভার্ব নাই, এই বাক্যটোতো কোনো ভার্ব নাই। তেতিয়া আমি ইজটো ভার্ব হিসাবে ইউজ করি আমি বাক্যটো কমপ্লিট করলো। আমাক আমি যেতিয়াই যিকোনো এটা বাক্য ফর্ম করো, যেতিয়াই যিকোনো এটা বাক্য কবলৈ যাওঁ, আমাক এইটো স্ট্রাকচার লাগিবই, সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট। এই স্ট্রাকচারটো নোহোৱাকৈ আমি কোনো বাক্য গঠন কৰিব নোৱাৰো। গতিকে এই বাক্যকেইটাত ভার্ব নেপালো, ভার্ব নোপোৱাৰ বাবে আমি এম ইজ আর ইউজ করলো। আর স্টেট অফ পজিশন, সরি, পজিশনের কথা যেতিয়া কবলৈ গলো, তেতিয়া আমি ভার্ব নেপালো, ভার্ব নোপোৱাৰ বাবে আমি হেভ হেজ হেড ইউজ কৰিছিলো। এতিয়া বুঝি পালা? এতিয়া বুঝি পালা নে? এতিয়া চোৱা, এতিয়া বুঝি পালা? যেতিয়া এতিয়া আৰু অলপ ইজি হব, চোৱা, আৰু অলপ ইজি হব, চোৱা। এতিয়া চোৱা, আমি যদি কওঁ, মই প্ৰথমতে কৈছিলো আই এম এ, আই এম এ ষ্টুডেণ্ট, আই এম এ ষ্টুডেণ্ট। যদি মই কওঁ মই এজন ষ্টুডেণ্ট আছিলো, মই বৰ্তমান এজন ষ্টুডেণ্ট নেকি? মই তোমালোকৰ সমান বয়সত থাকোঁতে ময়োতো এজন ছাত্ৰ আছিলো, আছিল নাই? মই যদি কওঁ মই এজন ছাত্ৰ আছিলো, আছিলো বুলি ক'লে কি ক'ম? তেতিয়া আমি ৱাজ আৰু ৱেৰ, পাষ্ট টেন্সৰ বাবে আমি ইউজ কৰিম ৱাজ আৰু ৱেৰ। তেতিয়া ক'ম আই ৱাজ এ ষ্টুডেণ্ট, কাৰণ ভার্ব নাই পাষ্ট টেন্সটো। আমি ভার্বটো আমি এম ইজ, প্ৰেজেণ্ট টেন্সত আমি বি ভার্ব এম ইজ আৰ ইউজ কৰিছিলো, এম ইজ আৰ। প্ৰেজেণ্ট টেন্সত সদায় মনত ৰাখিবা এম ইজ আৰ ইউজ কৰিবা, আৰু পাষ্ট টেন্সৰ বাবে ৱাজ আৰু ৱেৰ ইউজ কৰিবা, ঠিক আছে? প্ৰেজেণ্ট টেন্সৰ বাবে এম ইজ আৰ, আৰু পাষ্ট টেন্সৰ বাবে ৱাজ আৰু ৱেৰ, ঠিক আছে? গতিকে আমি আই লগত কেতিয়াও ৱেৰ ইউজ কৰিব নোৱাৰো, তেতিয়া আমি কম আই ৱাজ এ ষ্টুডেণ্ট, মই এজন ছাত্ৰ আছিলো। তাৰপিছৰটো চোৱা, তাৰপিছত কি কৈছে? হি ইজ এ টিচাৰ, হি ইজ এ টিচাৰ। এই বাক্যটো যেতিয়া আমি পাষ্ট টেন্সত কবলৈ যাম, তেতিয়া আমি হিৰ লগত ইউজ কৰিম ৱাজ, হিৰ লগত হবা সদায় হব ৱাজ। হি ৱাজ এ টিচাৰ, হি এজন শিক্ষক আছিলে, ঠিক আছে? তিন নম্বৰটো চোৱা, তিন নম্বৰটো একে। আমি যদি কওঁ সি ইজ বুলি কলো, আমি তেতিয়া কম সি ৱাজ এ নাৰ্চ। উই আৰ ষ্টুডেণ্ট, উই আৰ ষ্টুডেণ্ট, আমি ছাত্ৰ হয়, আমি মানে বৰ্তমান সময়ত ছাত্ৰ, ঠিক আছে? আমি বৰ্তমান সময়ত ছাত্ৰ, স্কুলত পঢ়ি আছো। যদি কওঁ আমি ছাত্ৰ আছিলো বুলি কওঁ, তেতিয়া আমি এই আৰ টুৰ ঠাইত, আৰ টুৰ ঠাইত আমি ইউজ কৰিম ৱেৰ। আমি ছাত্ৰ আছিলো, কাৰণ এই বাক্যবোৰত কোনো ভার্ব নাই, আমাক ভার্বটো দরকারই, সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট, ও সরি, ভার্ব প্লাস অবজেক্ট। গতিকে বাক্য এটাতো আমি ভার্ব পোৱা নাই, এটা বাক্যতো ভার্ব নাই, ভার্ব নথকাৰ বাবে আমি কি কিহৰ সহায় ললো? এই বি ভার্ব বা অক্সিলারি ভার্বখিনিৰ সহায় লৈ আমি বাক্যখিনি কমপ্লিট কৰিলো। আমাক যিকোনো বাক্যই আমি কওঁ, এতিয়া চোৱা, প্ৰেজেণ্ট টেন্সত আমি ভার্বৰ ফার্স্ট ফর্ম এম ইজ আর হেভ হেজ ইউজ করলো, পাষ্ট টেন্সত আমি ভার্বৰ সেকেন্ড ফর্ম লাগে, পাষ্ট টেন্স কৰিবলৈ যাওঁতে আমাৰ ভার্বৰ সেকেন্ড ফর্ম লাগে, গতিকে আমি ভার্বৰ সেকেন্ড ফর্ম হেড আৰু ৱাজ ৱেৰ ইউজ কৰিলো, কৰিলোনে?